নমস্কাৰ প্ৰিয় দৰ্শকসকল, জীৱনত সফল হ'বলৈ কষ্ট আৰু ভাগ্য এই দুয়োটাই খুব প্ৰয়োজনীয়। কষ্ট অবিহনে সফলতা যেনেকৈ নাপায়, ঠিক তেনেকৈ ভাগ্য অবিহনে উন্নতি নতুবা অপাৰ সফলতা প্ৰাপ্তিত বিভিন্ন বাধাই দেখা দিয়ে। সংস্কৃতত এষাৰ কথা আছে, ভাগ্যম ফলতি সৰ্বদা ন বিদ্যা ন চ পৌৰুষেয়ম। অৰ্থাৎ আপুনি যিমানেই পুৰুষাৰ্থ নকৰক কিয়, আপুনি যিমানেই পঢ়া শুনা নকৰক কিয়, যদি আপোনাৰ ভাগ্যই আপোনাৰ সহায় নকৰে, তেতিয়াহ'লে আপোনাৰ সেই বিদ্যা আৰু পুৰুষাৰ্থ বিফল হৈ পৰে। কিন্তু আমি ভাগ্য বিভিন্ন পথেৰে, সৰু সৰু কামেৰে আমি সেই ভাগ্যবোৰ পৰিৱৰ্তন কৰিব পাৰোঁ। অৰ্থাৎ আমি জ্যোতিষীয়ভাৱে কিছুমান এনে টিপছ পালন কৰি সেই ভাগ্য সলনি কৰাৰ বিধি বিধান আমাৰ শাস্ত্ৰত দিয়া আছে। আজি সেই বিষয়ে আমি আপোনালোকক জনাম। কিন্তু বৰ্তমান সময়ত আমি যিহেতু ধনৰ প্ৰয়োজনীয়তা খুব অনুভৱ কৰিছোঁ, বৰ্তমান সকলোৰে খুব ধনৰ প্ৰয়োজন আহি পৰিছে, গতিকে আজি আমি আপোনালোকৰ মানি বেগত ধনৰ আগমন কেনেকৈ বৃদ্ধি কৰিব, যদি আপোনাৰ হাতত ধনৰ আগমন কমি আছে, বৃদ্ধি কৰিব বিচাৰি আছে, তেতিয়াহ'লে এনে কি টিপছ, জ্যোতিষীয় টিপছ আপোনালোকে পালন কৰিলে আপোনাৰ হাতত ধন আগমনৰ পথ, নতুন নতুন পথ মুকলি হ'ব, সেই বিষয়ে আজিৰ ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। বিশেষভাৱে আজি আমি আপোনালোকক মানি বেগত এনে কিছুমান বস্তু ৰখাৰ বিষয়ে জনাম, যিকেইটা বস্তু যদি আপুনি মানি বেগত ৰাখে, তেতিয়াহ'লে আপোনাৰ মানি বেগত মা লক্ষ্মী দেৱীৰ বসতি হ'ব আৰু ধনৰ অভাৱ একেবাৰে নোহোৱা হৈ পৰিব, কেতিয়াও আপুনি ধনৰ অভাৱ অনুভৱ নকৰিব। আৰু কি বস্তু আপুনি মানি বেগত একেবাৰে নাৰাখিব সেই বিষয়েও জনাম, যিকেইটা বস্তু যদি আপুনি মানি বেগত কেতিয়াবা ৰাখিছে নতুবা বৰ্তমান ৰাখি আছে, সেই বস্তু কেইবিধ আজি উলিয়াই দিব লাগিব। যিকেইটা বস্তু যদি থাকে আপোনাৰ ঘৰত, দৰিদ্ৰতাই দেখা দিব, আপোনাৰ হাতত ধনৰ অভাৱ সদায় হৈ থাকিব, গতিকে সেইবিধ সেইবোৰ বস্তুৰ বিষয়েও আজি আমি আপোনালোকক জনাম। গতিকে প্ৰথমতে আমি জনাইছোঁ যে আপুনি মানি বেগত কেতিয়াও চাবি নাৰাখিব। মানি বেগত যেতিয়া চাবি ৰখা যায়, তেতিয়া ধন অহাৰ পথ বন্ধ হৈ পৰে। যদি কাৰোবাক আপুনি ধাৰেও দিয়ে ধন, সেই ধন আপুনি উভতাই নাপায় যদি আপুনি মানি বেগত চাবি ৰাখে। লগতে মানি বেগ সদায় চাফ চিকুণ কৰি ৰাখিব লাগে। চাফ চিকুণ কৰি ৰখা মানি বেগত মা লক্ষ্মী দেৱী বসতি কৰে, গতিকে মা লক্ষ্মী দেৱী সদায় চাফ চিকুণ ঠাইত বসতি কৰে, গতিকে যদি আপোনাৰ মানি বেগত কিবা লেতেৰা বস্তু আছে, পুৰণা বস্তু আছে, সেই বস্তুবোৰ আজিয়েই উলিয়াই বেলেগ স্থানত ৰাখক আৰু মানি বেগ সদায় চাফা কৰি ৰাখক। একেদৰে যিহেতু শুক্ৰবাৰটো হৈছে মা লক্ষ্মীদেৱীৰ অতি প্ৰিয় বাৰ, গতিকে শুক্ৰবাৰৰ দিনা এনে কি বস্তু আপুনি মানি বেগত ৰাখিব, যি বস্তু শুক্ৰবাৰৰ দিনা আপুনি যদি মানি বেগত ৰাখে, তেতিয়াহ'লে আপোনাৰ ধন ধান্য বৃদ্ধি পাব, আপোনাৰ বিশেষকৈ মানি বেগত কেতিয়াও ধনৰ অভাৱ নহয়। শুক্ৰবাৰৰ দিনা বিশেষভাৱে আপুনি যদি ময়ূৰৰ পাখি নতুবা তুলসী পাত যদি আপুনি মানি বেগত ৰাখে, তেতিয়াহ'লে আপোনাৰ মানি বেগত ধন আগমন হৈ থাকিব, ধনৰ অভাৱ নহয়। বিশেষকৈ তুলসী পাত আৰু ময়ূৰৰ পাখি যদি আপুনি শুক্ৰবাৰ নতুবা পূৰ্ণিমা তিথিৰ ৰাত্ৰিৰ ভাগত তুলসী পাত নতুবা ময়ূৰৰ পাখি যদি মানি বেগত ৰাখে, তেনে মানি বেগত মা লক্ষ্মীদেৱীৰ সদায় কৃপা থাকে। কিন্তু এইটো কথা মনত ৰাখিব যে ৰাত্ৰিৰ ভাগত যাতে কেতিয়াও তুলসী পাত নিছিঙে, আগতে আপুনি ছিঙি থৈ দিব, তাৰপিছত ৰাতি সেই তুলসী পাত আপুনি মানি বেগত স্থাপন কৰিব। লগতে শুক্ৰবাৰৰ দিনা চাউল আৰু সিন্দুৰ যদি আপুনি অকণমান চাউলত সিন্দুৰ সানি যদি 21টা চাউল আপুনি ৰঙা কাপোৰেৰে বান্ধি মানি বেগত ৰাখে, তেতিয়াহ'লে মা লক্ষ্মীদেৱীৰ কৃপা তেনে মানি বেগত সদায় থাকে আৰু মা লক্ষ্মীদেৱী বসতি কৰে। যদি আপুনি এইটো উপায় পালন কৰে, তেতিয়াহ'লে আপোনাৰ মানি বেগত কেতিয়াও ধনৰ অভাৱ নহয়। সেইটো উপায় আপোনালোকে পালন কৰি চাব পাৰে, নিশ্চয় আপুনি ফলৱৰ্তী নতুবা লাভৱান হ'ব পাৰিব। লগতে মানি বেগত ৰুদ্ৰাক্ষ ৰখাটো শাস্ত্ৰসন্মতভাৱে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভদায়ক, গতিকে আপোনালোকে মানি বেগত
রুদ্রাক্ষ রাখব পাৰে। রুদ্রাক্ষ রাখিলেও সেই মানিবেগত মহাদেবর কৃপা থাকে, লগতে মা লক্ষ্মী দেবী তেনে মানিবেগত বসতি করে। কিন্তু মানিবেগত কইন্স আৰু নোট একেলগে রাখব নালাগে, বেলেগ বেলেগ ঠাইত রাখব লাগে। একেলগে রাখিলে বিভিন্ন সময়ত গৃহকন্দলত সৃষ্টি হয়, গতি তেনেকৰপৰা দূৰত থাকিব। গতি আশা কৰিছোঁ বাকি মা লক্ষ্মী দেবীৰ কৃপা আপোনাৰ পথ সদায় থাকক, তাৰ এই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।